অতি লজ্জাজনক ভাবে লিখিছে প্ৰায়বোৰ বুৰঞ্জীতে শৰাইঘাটৰ যুদ্ধ আহোম মোগলৰ সংঘাত। ৰাম ৰাম, আহোম এটা সম্প্ৰদায়, মোগল এটা সম্প্ৰদায়, আহোম মোগলৰ সম্প্ৰদায় সম্প্ৰদায়ৰ মাজত যুদ্ধ হৈছিল নেকি? সম্প্ৰদায় সম্প্ৰদায়ক খেদিছিল নেকি? হা, এখন দেশ, বিশাল দেশ ভাৰত, ভাৰতৰ সম্ৰাট, আৰু আমাৰ এইখন এখন অসম, ইন এ ফেডাৰেল ছিষ্টেম, আমাৰ সকলো জাতি জনগোষ্ঠীক সৰু সৰুবিলাক লগত লৈ একত্ৰিত কৰি অসম, গতিকে অসম আক্ৰমণ কৰিছে, গতিকে সেইটোতো শুদ্ধ নহয়। গতিকে ভাৰতৰ সম্ৰাজ্যম যেনেকৈ মোগল সম্প্ৰদায়, তেনেকৈ আমাৰ আমাৰ আহোম ৰজা, তাই তাই কি ৰজাজনে তাই সম্প্ৰদায়, হোৱাট এভাৰ দি চলজাৰ, আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ চলজাৰ, গতিকে এইটো কেতিয়াও সাম্প্ৰদায়িক কথা নহয়। গতিকে এইটো স্পষ্ট কথা, ভাৰতৰ অসম আক্ৰমণ, অসমে নিজক বচাবৰ কাৰণে যুদ্ধত মানে ভেটা দিছে, সেইটোৱেই শুদ্ধ। অসমেতো আক্ৰমণ কৰিব যোৱা নাই, গতিকে অসমৰ এই সোণালী যিটো ইতিহাস আৰু বহুত দীঘলীয়া ইতিহাস, মই এইখিনি এই আপোনালোকৰ আগত দাঙি ধৰিলোঁ। গতিকে আমি আমাৰ অনাগত দিনত আমাৰ নতুন পুৰুষৰ ভৱিষ্যতৰ কাৰণে আমি ইতিহাসৰ পটভূমিত আমি গৌৰৱজ্বল ইতিহাসক আগত ৰাখি আমি আমাৰ জাতি ৰক্ষা কৰাৰ কাৰণে আমি কাম কৰিব লাগিব। আমি সেইকাৰণে অসম সন্মিলিত মহাসংঘই, এইটো মই ছেকেণ্ড চেপ্টাৰ মই এতিয়াই কৈ দিছোঁ, আমি অসমক 74 বছৰ ধৰি ভাৰতৰ লগত অসম যুক্ত হৈ থকা 74 বছৰ হ'ল, ব্ৰিটিছ ইণ্ডিয়া, ব্ৰিটিছে অকুপাই কৰা ইণ্ডিয়াৰ লগত ব্ৰিটিছ অকুপাইড আসামখনক লগ লগাই থৈ গৈছে, ভালকৈ বুজক, ভুল কথা কৈছে বুৰঞ্জী, ব্ৰিটিছ অকুপাইড টেৰিটৰি অফ আসাম, এমালগেট উইথ দি ব্ৰিটিছ টেৰিটৰি অফ ইণ্ডিয়া, গতিকে যুক্ত কৰি থৈ গুচি গৈছে ব্ৰিটিছ। ব্ৰিটিছ কোন আছিল? আমাৰ মিত্ৰ আছিল নে শত্ৰু? তে ব্ৰিটিছে আমাক তেনেকৈ জুৰি থৈ গৈছে 74 বছৰ ধৰি। আমাৰ এই পূৰ্বপুৰুষে, আমাৰ মানে ৰাজনৈতিক নেতাবিলাকে আচলতে কথা পাতিব লাগিছিল ব্ৰিটিছ যাবৰ সময়ত 47-ত, যে তোমালোক ক'ত যোৱা, তোমালোকে তেনেকৈ যাম বুলি ক'লে নহ'ব, এই ব্ৰিটিছে আনি থৈ যোৱা 1 কোটি মানুহ আমি ভাৰতীয় বুলি ৰাখিব লগা হৈছে, বাঙালী মুছলমান, বাঙালী হিন্দু, নেপালী, নেপালৰ পৰা অনা চাহ মজদুৰৰ সম্প্ৰদায়ৰ যিমানবোৰ আছে, চাহ বাগিচা খুলি ইয়াত লৈ আহিছে, মাৰোৱাৰী, বিহাৰী, চিন্ধৰী, এই গোটেইবোৰ তেতিয়া 30-40 লাখ, আৰু আজি বংশবৃদ্ধি হৈ 1 কোটিতকৈ বেছি হৈছে। আৰে ভাই, ব্ৰিটিছে থৈ যোৱা 1 কোটি মানুহ কি হ'ব? আজি 1 কোটি হ'ল, তেতিয়া 40-50 লাখ আছিল, তে সেইবোৰৰ সম্পৰ্কত এটা সিদ্ধান্ত ল'ব লাগিছিল, আৰু আমাৰ পূৰ্বপুৰুষে ব্ৰিটিছক থাপ মাৰি ধৰিব লাগিছিল, এই তোমালোকে এনেকৈ যাব নোৱাৰা, এই মানুহবোৰৰ সংক্ৰান্তত কি হ'ব এটা সিদ্ধান্ত হ'ব লাগিব। আৰু ভাৰতীয় নেতাবিলাকে 1920-ত ভাৰতৰ স্বাধীনতা আন্দোলনত, যেতিয়া অসমৰ স্বাধীনতা আন্দোলনটো মাৰ্জাৰ হ'ল 1920-ত ইণ্ডিয়ান কংগ্ৰেছৰ লগত, তেতিয়া ক'ব লাগিছিলে এইটো নহ'ব, এইটো ঠিক কৰাৰ আগতে, নাই কোনো কথা নাই, বতৰ নাই ভাই, হা, এই বিদেশী আৰু বহিৰাগতাবিলাকক ৰাখি থৈ গ'ল, আৰু সেইবিলাক আজি আমাৰ মূলৰ ওপৰত দিছে, হা, আজি আমাৰ খিলঞ্জীয়াবিলাকৰ প্ৰতিনিধি নাই, আজি ৰাভাৰ প্ৰতিনিধি নাই, তিৱাৰ প্ৰতিনিধি নাই, মানে আপোনাৰ দেউৰীৰ নাই, টাইখামিয়ান, টাই ভাগে, টাই টুৰুং, টাই আইজন, এতিয়া আহোমৰে, আহোমৰে কেইজন আছে প্ৰতিনিধি, হা, আঙুলিৰ মূৰত লিখিব পাৰি, হা, এইটো আমাৰ প্ৰতিনিধি বুলি কয় নেকি, সেইটো লাজ নালাগে, হা, আজি আমাৰ প্ৰতিনিধি কোন হৈছে, কোনোবা বাঙালী মুছলমান, কোনোবা বাঙালী হিন্দু, কোনোবা নেপালী, কোনোবা চাহ বনোৱা, হোৱাট ইজ দে, হাউ কেন, এইখন মাদাৰ আমাৰ হয়, 1000 বছৰ ধৰি আমাৰ পূৰ্বপুৰুষে ইয়াত ৰাজত্ব কৰিছে, গতিকে আমাৰ প্ৰতিনিধি হ'ব নে বেলেগৰ প্ৰতিনিধি হ'ব, সিহঁত কেনেকৈ আমাৰ প্ৰতিনিধি হ'ব পাৰে, হাউ কেন উই চাৰ্টিফাইড দে, সেইটো হ'ব নোৱাৰে, কিন্তু আমাৰ পূৰ্বপুৰুষৰ ভুলৰ কাৰণে আজি মূৰৰ ওপৰত উঠাই নহয়, পেচাব পায়খানা কৰি দিছে চাৰা, হে, তথাপি আমাৰ লাজ নাই, তথাপি আমি একো কৰিব পৰা নাই, চাৰা এইটো নিকামা জাতি, হে, যেতিয়া আমাৰ শিক্ষা দীক্ষা আছিল, ৰজা আছিল, তেতিয়া আজিতকৈ বেছি পাৰদৰ্শী আছিল, তেতিয়া বেছি বুদ্ধিমত্তা আছিল বুলি মই কওঁ, তেতিয়া খেদি গৈছিল শত্ৰুক, খেদি ফুটি আছিল, কোনো ইয়াত থাকিব পৰা নাছিল, কিন্তু আজি বিজ্ঞানৰ যুগ, ৰবটৰ যুগ, আমি কৰোঁ বুলি ক'লে কি কৰিব নোৱাৰোঁ, সেইটো তিৰি কথা কৰিব পাৰোঁ, কিন্তু আমি কৰিব চেষ্টা কৰা নাই, আমি গোলাম হৈ ভাল পাইছোঁ, এইটো কম লজ্জাজনক কথা, আৰু সেইকাৰণে আমি অসম সন্মিলিত মহাসংঘই 9টা গোচৰ ভাৰত চৰকাৰৰ বিৰুদ্ধে আমি কৰিছোঁ। প্ৰথমে আমি ৰাজনৈতিক আলোচনাত গৃহমন্ত্ৰীৰ লগত, আইনমন্ত্ৰীৰ লগত, গৃহ সচিবৰ লগত, আইন সচিবৰ লগত আলোচনা কৰিছিলোঁ 2008-ৰ পৰা 2010-লৈকে,
আলোচনাবোৰ তেওঁলোকে মানি লয় কিন্তু কাৰ্যকৰী নকৰে তেতিয়া সেই গোটেই মেমৰণ্ডমৰ দি আমি ভাৰত চৰকাৰৰ বিৰুদ্ধে প্ৰথমে এটা গোচৰ তাৰপিছত সাংবিধানিক আৰু বহুত লো ফল থকাৰ কাৰণে দুই তিনি চাৰি কৰোঁতে কৰোঁতে নটা গোচৰ ভাৰত চৰকাৰৰ বিৰুদ্ধে আমি চলাইছোঁ আৰু এই নটা গোচৰৰ ৰায়েহে ৭৪ বছৰীয়া এই ভাৰতৰ লগত যুক্ত হৈ থকা কলংকিত ইতিহাস আমাৰ পূৰ্বপুৰুষে গোলামৰ দৰে তলমূৰ কৰি থকাৰ ইতিহাসত আমি থাকিম নে নাথাকিম আমাৰ কি হ'ব তাৰ হিচাপ নিকাচ হ'ব সুপ্ৰিম কোৰ্টৰ পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠৰ। এইটো কিমান ডাঙৰ কথা, গতিকে সেইটো আমাৰ নিচিনা গৰীবে আমাৰ নিচিনা খাবনোপা ভিখাৰীয়ে আমি লৈ গৈছোঁ। আমাতকৈ বহুত ডাঙৰ বিজ্ঞ মানুহ, বহুত ডাঙৰ আইনবিদ, বহুত ডাঙৰ ইণ্টেলেকচুৱেল অসমত আছে, তেওঁলোকে কিন্তু কৰা নাই, হ্যাঁ তেওঁলোকে কৰা নাই, বৰঞ্চ এতিয়াও আমাৰ গোচৰৰ বিৰুদ্ধে বিদেশী বহিৰাগত পৃষ্ঠপোষকতা কৰি আছে, জাতীয় দল সংগঠনেও কৰি আছে। ৰাম ৰাম, এই কি এটা অৱস্থা, হ্যাঁ যে আমি কৈছোঁ সংবিধানক চেলুট কৰা মহাসংঘক নহয়, সংবিধানক চেলুট নকৰে। সংবিধানত কি লিখা আছে, বিদেশীৰ ভিত্তি বছৰ ১৯৪৮ চনৰ ১৯ জুলাই, হ্যাঁ এই আজিও লিখা আছে, এতিয়াও লিখা আছে, সংশোধন হোৱা নাই, হ্যাঁ কিন্তু নহয় এসকললৈ বিদেশী ৰাখিব। ৰাম ৰাম, এতিয়া মই আপোনাক সুধিছোঁ এই বড়োসকলক, আমাৰ জেনেৰেল কাষ্টৰ মানুহক আপোনালোকে এই মাটি দিব লাগিব, দিবনে? এই বিদেশী যে ৰাখিম বুলি কৈছে, দুই বিঘাকে থাকিব, ঘৰ বনাবৰ কাৰণে মাটি দিব লাগিব, খেতি কৰিবৰ কাৰণে সেই বিদেশীবিলাক অফিচিয়েল, হ্যাঁ এন আৰ চিত নাম সোমাইছে, গতিকে ৫ বিঘাকে দিব লাগিব, দিবনে আপোনালোকে? দিব শুনাও নেকি? যদি নিদিয়ে তেতিয়াহ'লে জাতীয় দল সংগঠনে আহিছে এটা মিছা কথা কৈ মানুহক ঠগাই আছে, সিহঁতক খেদি চোৱা নাই কিয়, সিহঁতক বুকুতে ধৰি, হ্যাঁ সিহঁতে কি কথা কৈ আছে? আজি পৃথিৱীৰ বেলেগ জেগাত যদি মুকলিকে ক'লেহেঁতেন এসকলে আমি বিদেশী ৰাখিছোঁ আৰু আমি বুজা নাৰাখো, লগে লগে গুলিয়াই হত্যা কৰে। কাৰণ তুমি ইয়াত থাকি পাকিস্তানী বিদেশী ৰাখিম বুলি ক'ব নোৱাৰা, ৰাম ৰাম, হ্যাঁ আজি কিন্তু ভাৰতে ভাল পাইছে, কিয় ভাল পাইছে? কাৰণ ভাৰতে বিচাৰে যে অসমত খিলঞ্জীয়াটো মাইনৰিটি হওক, বিদেশী বহিৰাগত মূলৰ ওপৰত উঠক, তেল নিছে, মানে আমাৰ চাহপাতৰ পৰা আমাৰ ইমান লাভ নাই, এইটো বহুত বেলেগ কথা, কিন্তু আমাৰ কয়লা আৰু বাকীবোৰ সম্পদ লুণ্ঠন কৰি দি লৈছে। আমাৰ ৰাজনৈতিক নেতা শুই আছে মূৰ্খৰ দল, বহুত দীঘলীয়া ইতিহাস, লুণ্ঠন কেনেকৈ চলি আছে আপোনাৰ দাৰলুম থিয়ৰি যাব। গতিকে আমি আমি যদি উত্তৰ পুৰুষে যদি অসমক বচাব নোৱাৰোঁ, আমি নিজে বচাব লাগিব, কোনো দল সংগঠনে আৰু অসমক নবচায় নাই, সেইটো জানি ল'ব। কাৰণ চব স্বাৰ্থপৰ আৰু দালাল দুটামান টকাৰ কাৰণে মাক বাপেকক বিক্ৰী কৰি আছে। গতিকে সেইকাৰণেই আজি ইলেক্ট্ৰনিক মিডিয়া বাতৰি কাকতত মহাসংঘৰ বাতৰি নোলায়, হ্যাঁ আৰে আমি আমি কোৰ্টত যুঁজিছোঁ, তথ্য পাতি দি যুঁজিছোঁ, কি হৈছে কথাটো কোৱা না, বাধা দিয়ে, যাক আমি নোটিচ দি চুচুৰাই লৈ গৈছোঁ কোৰ্টত, সিহঁতৰ বাতৰি ওলায়, ৰাম ৰাম, হ্যাঁ আমি আছুক নোটিচ দি চুচুৰাই লৈ গৈছোঁ, সিহঁতৰ নেতাই কয় আমাৰ কেছত কি হয়, ৰাম ৰাম, এইটো কথা হ'ব পাৰে নেকি? হোৱাট ইজ জাষ্টিফাইড এণ্ড হোৱাট ইজ আনজাষ্টিফাইড, হ্যাঁ এই আমি ক'ত আছোঁ ভাই, হ্যাঁ কিমান ডাঙৰ মানে মানে জঘন্য অপৰাধ কৰি আছে এই সংবাদ মাধ্যমে, হ'ল হ্যাঁ আমাৰ সৰু মানুহবিলাকৰ সাংবাদিকৰ দুখ নাই, কিন্তু মালিকবিলাকে কৰি আছে, কাৰণ ইয়াত মিলি ভকত পইচা খাই আছে, হ্যাঁ বিদেশী বহিৰাগতৰ হাৰামখোৰবিলাকে, কিন্তু ইয়াত কত পলাব? আচ্ছা সূৰ্যত জানো থাকিব পাৰি, পাৰি নেকি? নোৱাৰি। জুইত জানো থাকিব পাৰি? নোৱাৰি। গতিকে জয়টো নিশ্চিত, আমাক কিমান চেষ্টা কৰিছিল, ৪৫-৫০টা হিয়াৰিং হৈছিল, কিমান ডাঙৰ ডাঙৰ এডভোকেট লৈ গৈছিল, কোটি কোটি টকা ফিজ দি, বঙালীয়ে, বিহাৰীয়ে, নেপালীয়ে, মাৰোৱাৰীয়ে, হ্যাঁ সমুদ্ৰ পাৰ্টিটো আছেই আমাৰ বিৰুদ্ধে, বুজিছা নাই, চব পানী পানী হৈ গ'ল, একো কৰিব নোৱাৰিলে, সাংবিধানিক বিচাৰপীঠত গোচৰ গৈছে, বুজি পালে? হ্যাঁ এইটো কিমান ডাঙৰ যুদ্ধত 90% বৰফুকনৰ আশীৰ্বাদত, লাচিত বৰফুকনৰ আশীৰ্বাদত 90% আমাৰ জয় হৈছে, 10%হে বাকী আছে, হ্যাঁ সাংবিধানিক বিচাৰপীঠে দিব লাগিব ৰাই, কাৰণ সংবিধান উলংঘা কৰি ইয়াত কাম কৰি আছে, হ্যাঁ কিন্তু বাতৰি কাকতত আমাৰ কথা নোলায়, ওলাইছে সিহঁতৰ কথা, হ্যাঁ এইটো কি হ'ব, হ্যাঁ সেইকাৰণে আজি এই বিপদ, কিন্তু সদায় একেদিন নাযায়, চমু চাপি আহিছে আৰু ৰাইজেই খেলিব লাগিব, ৰাইজে অৰ্জুনৰ ৰূপ ধৰিব লাগিব। চা মহাভাৰতৰ যুদ্ধত যেতিয়া যুদ্ধক্ষেত্ৰত যুদ্ধক্ষেত্ৰত ভায়ে বন্ধু এইবিলাকক দেখি অৰ্জুনে অস্ত্ৰ তুলি লোৱা নাছিল, তেতিয়া কৃষ্ণই কি কৰিছে, কি কৈছে,
জয়তু জননী জন্মভূমি, জয়তু অসম মাতৃ।